हेलो नमस्कार সকলোকে স্বাগতম জনাইছো জেছিকা ফ্ৰম ইউটিউব চেনেললৈ আশা কৰিছো সকলো ভালে আছে কুশলে আছে আৰু আজি মই এটা লৈ আহিছো আপোনালোকৰ কাৰণে হোমমেড ৰেমেডিজ 100% অৰ্গেনিক হয় আৰু এই ইনগ্ৰেডিয়েন্ট কিটা আপোনালোকৰ কিচেনতে পোৱা যায় অতি সহজে আপোনালোকে ঘৰতে তৈয়াৰ কৰি ল'ব পাৰিব আৰু এই ফেস পেকটো ইউজ কৰি আপোনালোক বহুত বেছি উপকৃত হ'ব আপোনালোকৰ স্কিনখন গ্লোইং কৰাত লগতে স্কিনখন ড্ৰাইনেছ পৰা ৰক্ষা কৰিবৰ কাৰণে আৰু ডাল স্কিন লগতে এন্টি এজিং নাইকিয়া কৰিবৰ কাৰণে এই ফেস পেকটোৱে বহুত বেছি হেল্প কৰিব আপোনালোকক আৰু এই ফেস পেকটো সকলোৱে ইউজ কৰিব পাৰিব younger person হওক বা elder person হওক বা লৰা ছোৱালী সকলোৱে এই ফেস পেকটো ইউজ কৰিব পাৰিব আৰু মেইন টপিকলৈ যোৱাৰ আগতে মই আৰু এটা কথা কৈ দিও আপোনালোকক মোৰ এই চেনেলৰ যিসকল মেম্বাৰ আছে তেওঁলোকে যদি এই ভিডিওটো ভাল পায় তেতিয়াহলে লাইক কৰিব আৰু শেয়াৰ কৰি দিব আৰু যিসকল মোৰ এই চেনেলত নতুনকৈ আহিছে আৰু এই ভিডিওটো চাই আছে তেওঁলোকে এবাৰ সাবস্ক্ৰাইব কৰি দিব যাতে তেওঁলোকে চিৰদিনৰ কাৰণে মেম্বাৰ হৈ যায় আৰু মোৰ আগৰ যিবিলাক ভিডিও শেয়াৰ কৰিছিলো সেই ভিডিওবিলাক যাতে চাব পাৰে আৰু আগলৈ যিবিলাক ভিডিও মই শেয়াৰ কৰিম আপোনালোকৰ লগত সেই ভিডিওবিলাকো যাতে আপোনালোকে পাই থাকে আৰু আপোনালোক উপকৃত হয় আৰু আপোনালোকৰ বহুত যাতে হেল্প হয় এই ভিডিওবোৰ পৰা তো আহক তেনেহলে দেৰি নকৰি ভিডিওটো স্টাৰ্ট কৰো তো প্ৰথমে মই বেসন লৈছো বেসন 3 চামুচ মই এড কৰিছো আৰু বেসনে আমাৰ স্কিনখনত বহুত বেছি হেল্প কৰে স্কিনখন গ্লোইং কৰাত আৰু পিম্পলছ নাইকিয়া কৰাটো বহুত বেছি হেল্প কৰে আৰু ওপেন পোৰ্স যদি পৰিছে তেলে ওপেন পোৰ্সৰ পৰাও ই ৰক্ষা কৰে একনিৰ পৰা বচায় আৰু স্কিনখন ড্ৰাই হোৱাৰ পৰা বহুত বেছি হেল্প কৰে আৰু ইয়াতে মই এড কৰিছো অলপ হালধি আৰু হালধিটো বহুত বেছি বেনিফিটস আছে এন্টিবেক্টেৰিয়েল আছে এন্টিঅক্সিডেন্ট আছে আৰু একনি ৰিমুভ কৰাটো বহুত বেছি হেল্প কৰে হালধি আৰু বহুত বেছি গুণ আছে ইয়াতে মই এড কৰিম মৌ 1 চামুচ আৰু মৌটো বহুত বেছি বেনিফিটস আছে আমাৰ ছালখনৰ কাৰণে মৌত এন্টি এলাৰ্জি আছে এন্টি ফাংগাল আছে এমিনো এসিড আছে আৰু বহুত ধৰণৰ বেক্টেৰিয়া আছে যত নেকি আমাৰ ছালখন গ্লো কৰাত বহুত বেছি হেল্প কৰে এই মৌৱে আৰু একনি ৰিমুভ কৰাটো বহুত বেছি হেল্প কৰে আৰু বহুতো বেছি গুণ আছে মৌত গতিকে মৌটো আমাৰ ছালখনৰ কাৰণে বহুত বেছি উপকাৰী হয় নেক্সট মই এড কৰিছো নেমু ৰস 2 টোপালমান আৰু আপোনালোকৰ ঘৰত যদি নেমু নাই তেতিয়াহলে আপোনালোকে দৈও এড কৰিব পাৰে মই নেমু ৰস এড কৰিছো আৰু লগতে অলপ পানী মিক্স কৰিব লাগিব কাৰণ পেষ্টটো বনাবলৈ অলপ পানী দিবই লাগিব গতিকে পানী মই অলপমান দিছো অলপমান পানী দি এনেকে মই অলপ মিক্স কৰি এনেকে বনাই আছো আৰু বাকিখিনি আপোনালোকে চাই গৈ থাকক ভিডিওটোত কি হৈ আছে এই ফেস পেকটো আপোনালোকে সপ্তাহত দুবাৰকৈ এপ্লাই কৰিব পাৰে আৰু যিসকলৰ মুখত যদি বেছিকৈ পিম্পলছ আছে বা ওপেন পোৰ্স বা একনি ৰিমুভ কৰিব বিচাৰিছে বা হাইপাৰ পিগমেন্টেশন সমস্যাৰ পৰা সমাধান পাব বিচাৰিছে তেতিয়াহলে সপ্তাহত 3 বাৰকৈ এপ্লাই কৰিব আৰু 100% ৰিজাল্ট পাব আপোনালোকে বিশ্বাস কৰিব পাৰে আৰু মই বহুত বেছি উপকৃত হৈছো এই ফেস পেকটো এপ্লাই কৰি মুখত কাৰণ বেসনে আমাৰ স্কিনখন গ্লো কৰাত বহুত বেছি হেল্প কৰে আমাৰ ছালখন অকল বাহিৰৰ পৰা আমি কেয়াৰ ললে নহব আমি ভিতৰৰ পৰাও ছালখন কেয়াৰ লব লাগিব তাৰ কাৰণে আমি ডায়েট কন্ট্ৰোল কৰিব লাগিব লগতে ফলমূল খাব লাগিব প্ৰচুৰ পৰিমাণে পানী খাব লাগিব তেতিয়াহে আমাৰ ছালখন সতেজ হৈ থাকিব আৰু নিমজ হৈ থাকিব আৰু লগতে পিম্পলছে হওক ব্ৰছে হওক বা তেনেকুৱা ধৰণৰ সমস্যাৰ পৰা আমি পৰিত্ৰাণ পাব পাৰিম আৰু মুখত মই এনেকৈ এপ্লাই কৰিছো প্ৰথমে অলপকৈ চামুচৰে এপ্লাই কৰি ললো তাৰ পিছত গুটে হাতখনে মই গুটে মুখত এনেকৈ এপ্লাই কৰি দিম আৰু মুখত এপ্লাই কৰা যেতিয়া হ'ব তাৰ পিছত কমেও 10 মিনিট সময় ৰখিব লাগিব তো মোৰ গুটে মুখতে এপ্লাই কৰা হৈ গৈছে এতিয়া আৰু মই এতিয়া 10 মিনিট সময় ৰখিম আৰু 10 মিনিট সময় ৰখাৰ পিছত মই মুখখন কুহুমীয়া পানীৰে ধুই দিম আৰু মই মুখখন কুহুমীয়া পানীৰে ধুই দিলো ধুই দিয়াৰ পিছত মোৰ মুখখনৰ কালাৰ চাওক আপোনালোকে বগা হৈ গৈছে আৰু আপোনালোকে যদি এই ভিডিওটো চাই ভাল পাইছে তেতিয়াহলে লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ এটা নেক্সট ভিডিও লৈ আপোনালোকৰ ওচৰত আহিম আজিলৈ বাই বাই